সাধুকথা যিয়ে হৃদয় স্পৰ্শ কৰি যায় আৰু মনত এক হিহৰণৰ সৃষ্টি কৰে, তেনেই এটি সাধুকথা ময়ূৰ পক্ষীৰ জন্ম কাহিনী। ৰংবং টেৰাঙৰ কাৰ্বি সাধুকথা পুথি অভিষক্তা ময়ূৰীৰ আধাৰত সাধুটো যুগুতোৱা হৈছে আৰু এই সাধুটো অসমীয়া মাধ্যমৰ তৃতীয় শ্ৰেণীৰ পাঠ্যপুথিৰ অন্তৰ্গত। আৰু সাধুটো উপস্থাপনৰ সুবিধাৰ্থে ঠায়ে ঠায়ে সামান্য সাল সলনিও কৰা হৈছে। হৰগৰ দেৱতাসকলৰ ৰজা হৈছে ইন্দ্ৰ। দেৱৰাজ ইন্দ্ৰৰ ৰাজসভাত কেইবা আগৰাকীও নৰ্তকী আছিল আৰু তাৰে ভিতৰত এগৰাকী হল বালিমাহী চৰাই। মৰতৰ বতৰা ল'বলৈ ইন্দ্ৰই বালিমাহীক প্ৰতি বছৰে এবাৰকৈ পৃথিৱীলৈ পঠিয়ায়। বালিমাহী, চাওঁতে চাওঁতে দেখিছো এইবাৰো তোৰ মৈত্ৰলৈ যোৱাৰ সময় আহি পালে, তই বাৰু যা যোগাৰ কৰি লৈছনে? অঁ দেৱৰাজ, কৰিছো কৰিছো, সম্পূৰ্ণ যা যোগাৰ কৰি লৈছো। এইবাৰো গোটেই পৃথিৱীখন ভ্ৰমণ কৰিব লাগিব নহয়। বালিমাহী পৃথিৱীলৈ আহে আৰু উভতি গৈ মৈত্ৰৰ সৌন্দৰ্যৰ বিষয়ে দেৱৰাজৰ সভাত বিৱৰণী কৰে। বুজিছে দেৱৰাজ, এইবাৰ পৃথিৱীৰ পাহাৰ পৰ্বত জান জুৰিৰ সৌন্দৰ্যবোৰ বৰ মনোমোহা হৈছে দেৱৰাজ। এদিনাখনৰ কথা, এদিনাখন বালিমাহীয়ে পৃথিৱীত দেখি অহা সৰিয়হ ফুলৰ সৌন্দৰ্যৰ কথা বৰ্ণনাই আছিল আৰু ঠিক সেই সময়তে দেৱৰাজৰ জীয়াৰী দেৱকন্যাও ৰাজসভাত উপস্থিত আছিল। হে দেৱৰাজ, এইবাৰ কিন্তু পৃথিৱীত এটা বৰ সুন্দৰ বস্তু দেখি আহিলো। পৃথিৱীত এইবাৰ সৰিয়হ ফুল দেখি আহিলো। সৰিয়হ ফুলবোৰত মৌবোৰে মৌপান কৰিছে আৰু সৰিয়হ ফুলবোৰে পৃথিৱীক এক নতুন ৰূপ দিছে দেৱৰাজ। বালিমাহীৰ মুখে মৈত্ৰৰ ৰং ৰূপৰ বৰ্ণনা শুনি সেই ৰূপ চাবলৈ দেৱকন্যাৰ বৰ হেঁপাহ জাগিল। তেতিয়া দেৱকন্যাই পিতাকৰ পৰা মৈত্ৰলৈ যাবলৈ অনুমতি বিচাৰিলে। পিতাই পিতাই ময়ো এবাৰ পৃথিৱীলৈ যাম। পৃথিৱীৰ ৰং ৰূপৰ কথা শুনি পৃথিৱীখন চাবলৈ মোৰ বৰ হেঁপাহ জাগিছে। অনুগ্ৰহ কৰি পিতাই মোক পৃথিৱীলৈ যাবলৈ অনুমতি দিয়ক। জীয়েক দেৱকন্যাৰ কথা শুনি দেৱৰাজ বৰ চিন্তাত পৰিল। কিন্তু দেৱকন্যাই নেৰা নেপেৰাকৈ লাগি থকাত অৱশেষত ইন্দ্ৰই দেৱকন্যাক পৃথিৱীলৈ যাবলৈ বুলি অনুমতি দিলে। পিতাই পিতাই মাত্ৰ এবাৰ মোক অনুমতি দিয়ক পৃথিৱীলৈ যাবলৈ। দেৱৰাজ ইন্দ্ৰই বালিমাহীক মাতি দেৱকন্যাক লগত লৈ মৈত্ৰলৈ যাবলৈ আদেশ দিলে। বুজিছনে বালিমাহী, আমাৰ মাজনী দেৱকন্যাক এবাৰ পৃথিৱীখন দেখুৱাই লৈ আনগৈ। হ'ব দেৱৰাজ। তেতিয়া আছিল হেমন্ত কাল আৰু পৃথিৱীত কুঁৱলীৰ পাতল আৱৰণ। দেৱকন্যাই আটক ধুনীয়া বস্ত্ৰ পিন্ধি সাজি কাচি মৈত্ৰলৈ যাবলৈ ওলাল। আৰু দেৱকন্যাই পৃথিৱীৰ সৌন্দৰ্যবোৰ কাপোৰত বুটা বাচি অনাৰ কথা ভাবিলে। সেয়েহে লগত এখন তাঁতশালো ল'লে। বুজিছ বালিমাহী, আমাৰ দেৱকন্যাক পৃথিৱীখন যিমান পাৰা সিমান সোনকালে দেখুৱাই লৈ আনগৈ। হ'ব হ'ব দেৱৰাজ, আপুনি অকণো চিন্তা নকৰিব, আহা দেৱকন্যা। পিতাই মই আহিছো, মোৰ বাবে অকণো চিন্তা কৰি নাথাকিব। বালিমাহীয়ে অতি যতনেৰে তাঁতশালখন আৰু দেৱকন্যা পৃথিৱীলৈ লৈ আনিলে। পৃথিৱীৰ ৰং ৰূপত দেৱকন্যা বৰ মুগ্ধ হল।
আৰু হৰিহৰ দৰে দেৱকন্যা অতি বিমুগ্ধ কৰিলে। বাহ বাহ বালুমাহী, সঁচাকৈ ধুনীয়া হৰিহৰ ফুলবোৰ, মই মোৰ তাঁতৰ এতিয়াই বুটা বাছিলোঁ। দেৱকন্যাই বালিমাহীৰ লগত হৰিহদৰাৰ মাজে মাজে আৰু নৈৰ পাৰে পাৰে নাচি নাচি জঁপিয়াই ফুৰিব ধৰিলে। কিছুদিন এনেকৈয়ে পাৰ হৈ গ'ল। এদিন বালিমাহীয়ে দেৱকন্যাক সৰগলৈ পুনৰ উভতি যোৱাৰ কথা মনত পেলাই দিলে। বুজিছ দেৱকন্যা, আমি পৃথিৱীলৈ অহা বহুদিন হ'ল আৰু এতিয়া আমি ঘূৰি যাব লাগে। কিন্তু দেৱকন্যাই মৈত্যৰ ফুলৰ চানাকি তাত বাচিবলৈ আৰু কিছুদিন থাকিবলৈ মন কৰিলে। অহ বালিমাহী, মোৰ দেখোন পৃথিৱীৰ সৌন্দৰ্যবোৰ বুটা বাছি শেষ হোৱা নাই আৰু মই কিছুদিন পৃথিৱীত থাকিব বিচাৰোঁ। হ'ব দেৱকন্যা, তুমি যদি পৃথিৱীত আৰু কিছুদিন থকাৰ ইচ্ছা প্ৰকাশ কৰিছা তেনেহলে মই যাওঁ। হ'ব বালিমাহী, তুমি গৈ থাকা, মই কেইদিনমানৰ পাছতে সৰগলৈ উভতিম। সেইবাবে বালিমাহীয়ে অকলেই সৰগলৈ গুচি গ'ল। ইফালে দেৱকন্যাই মৈত্যত ঘূৰি ফুৰোতে নানান ফলৰ লগতে এদিন ধতুৰা গছৰ গুটি খালে। ধতুৰা গুটি খোৱাৰ ফলত দেৱকন্যাই সৰগৰ কথা একেবাৰে পাহৰি পেলালে। এনেকৈয়ে আৰু কিছুমান দিন পাৰ হৈ গ'ল। লাহে লাহে পৃথিৱীৰ ৰূপ সৌন্দৰ্যই দেৱকন্যাক এদিন আমোৱালে। ক'বলৈ গ'লে দেৱকন্যাৰ পৃথিৱীৰ ৰং ৰূপ নৈ নিজৰা জান জুৰি পাহাৰ পৰ্বত এইবোৰ দেখি দেখি একেবাৰে আমনি লগা হ'ল। এনেতে এদিন পৃথিৱীলৈ অহা বালিমাহীক দেৱকন্যাই পুনৰ লগ পালে। দেৱকন্যা, তুমি দেখোন পৃথিৱীলৈ অহা বহুদিনেই হ'ল, এতিয়ালৈকে সৰগলৈ ঘূৰিয়ে যোৱা নাই, ব'লা সৰগলৈ যাওঁ। অঁ বালিমাহী, মই পাহৰি আছিলোঁ, ব'লা। দুয়ো সৰগলৈ যাত্ৰা কৰিলে। কিন্তু দেৱকন্যা মেঘ পাৰ হৈ সিপাৰলৈ যাব নোৱাৰি পুনৰ পৃথিৱীত পৰিলেহি। দেৱকন্যা, কি হ'ল দেৱকন্যা, তুমি দেখোন মেঘ পাৰ হৈ সৰগলৈ যাব নোৱাৰি পুনৰ পৃথিৱীতে পৰিলাহি। নাজানো নাজানো বালিমাহী, মোৰ লগত এয়া কি হৈছে মই একোকে নাজানো। তুমি এতিয়া যোৱা বালিমাহী, মোৰ বিষয়ে পিতাই ক'বাগৈ। হ'ব দেৱকন্যা, মই নিশ্চয় ক'মগৈ। বালিমাহীয়ে ইন্দ্ৰক দেৱকন্যাৰ লগত ঘটা ঘটনা এই দুখৰ বতৰা দিলেগৈ। বুজিছে দেৱৰাজ, দেৱকন্যাৰ লগত মোৰ এনে কি অঘটন ঘটিল মই একো গম নাপালো, কিন্তু দেৱকন্যাই মেঘ পাৰ হৈ সৰগলৈ আহিব নোৱাৰিলে। দেৱৰাজ দেৱৰাজ ইন্দ্ৰই সকলোবোৰ ঘটনা সৰগৰ পৰাই দেখি আছিল আৰু তেওঁ দেৱকন্যাৰ লগত হোৱা এই ঘটনাটোৰ বাবে অতি ক্ষুব্ধ হ'ল। তেতিয়া দেৱৰাজে সৰগৰ পৰাই তেওঁৰ জীয়েক দেৱকন্যাক ক'লে, তুমি অসাধ্য বস্তু খাই ভুল কৰিলা অ' মাজনী, তুমি এতিয়া পৃথিৱীতে ময়ূৰ পক্ষী হৈ থাকা। আৰু তোমাৰ সেই ফুলাম কাপোৰ সাজি ময়ূৰ পক্ষী ফুলাম পাখি হৈ জিলিকি থাকক। এয়াই আছিল ময়ূৰ পক্ষীৰ জন্ম কাহিনী। দৰ্শকসকল, আপোনালোকে যদি ভিডিঅ'সমূহ চাই ভাল পাইছে এটাকৈ লাইক কৰিব, কমেণ্টো কৰিব আৰু আপোনাৰ আপোনজনলৈও ভিডিঅ'সমূহ শ্বেয়াৰ কৰি দিব। আৰু যদি কোনোবা চেনেললৈ নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তেনেহ'লে আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ আৰু এটা অন্য ভিডিঅ'ত পুনৰ লগ পোৱা প্ৰতিশ্ৰুতিৰে।